অসমৰ স্বাভিমান স্বৰূপ বিহু, গামোচা, কৃষ্টি, সংস্কৃতি এইসমূহত লৈ মই নিজে বহুদিন ধৰি কাম কৰি আছোঁ। বিধায়ক হোৱাৰ পূৰ্বেই বা বিধায়ক হোৱাৰ পিছতো অসমৰ ৰাইজৰ হয়তো মনত আছে যে যোৱা বছৰ 12 এপ্ৰিল তাৰিখৰ দিনা আমি টিংখাঙত 7,000ৰ অধিক বিহুৱা বিহুৱতীক লৈ এটা ডাঙৰ বিহুৰ অনুষ্ঠান আমি কৰিছিলোঁ, যাৰ পৰিপ্ৰেক্ষিতত এই সম্পৰ্কত বহু চৰ্চা আমাৰ বিহু সম্পৰ্কত হৈছিল। সমগ্ৰ অসমত বিভিন্ন মহলত ব্যাপক চৰ্চা হৈছিল আৰু এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাত আমি 10,000ৰ অধিক বিহুৱা বিহুৱতীক লৈ গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডছত আমি আমাৰ একক স্থানত আমাৰ বিহু উপস্থাপন কৰিবৰ কাৰণে আমি আয়োজন কৰিছোঁ আৰু মই নিজেই এই কামত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ। দিন ৰাত একাকাৰ কৰি এটা বৃহৎ দলে এই ক্ষেত্ৰত কাম কৰি আছে। গতিকে মই ভাবোঁ এই কাম কাজসমূহৰ জৰিয়তে আমাৰ সংস্কৃতিৰ প্ৰত্যেকটো সমল বিশ্ববাসীয়ে জানিব পাৰিব, কাৰণ 10,000 বিহুৱা বিহুৱতীয়ে যেতিয়া এককভাৱে বিহু নৃত্য কৰিব প্ৰত্যেকগৰাকী বিহুৱতীৰ হাতত জেতুকা উজ্বলি উঠিব, গামখাৰু উজ্বলি উঠিব, জোনবিৰি উজ্বলি উঠিব, ঢোলবিৰি উজ্বলি উঠিব, পানীহাঁচতি উজ্বলি উঠিব, আমাৰ মৰমৰ ৰিহাখন নাচনীৰ গাত শোভাবৰ্ধন কৰিব, ভমকাফুলীয়া মেখেলাখন সমগ্ৰ বিশ্বই দেখিবলৈ পাব, অনুৰূপ ধৰণেৰে আমাৰ গামোচাকো গোটেই বিশ্বই সেইদিনাখন এটা আনন্দ সুন্দৰ পৰিৱেশৰ মাজত দেখিবলৈ পাব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এই কাম আমি কৰি আছোঁ যাতে আমাৰ স্বাভিমানক আমি বিশ্ববাসীৰ আগত তুলি ধৰিব পাৰোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে সংবাদ মাধ্যমৰ জৰিয়তে আজি দিল্লী মেট্ৰ'ত ঢোল জিলিকি উঠিছে, গামোচা জিলিকি উঠিছে, আজি সমগ্ৰ কলিকতা চহৰত ঢোল জিলিকি উঠিছে, আমাৰ মুগাৰ মেখেলা জিলিকি উঠিছে, স্বাভিমানৰ গামোচা জিলিকি আছে। গতিকে আমাৰ এটাই উদ্দেশ্য যাতে আমি অসমৰ স্বাভিমানক বিশ্ব মানৱৰ আগত আমি তুলি ধৰিব পাৰোঁ আৰু মই ভাবোঁ আমাৰ অতিকে আপোন বাপতি সাহোন বিহু, বিহুৱে ইয়াক প্ৰতিনিধিত্ব কৰিব। গতিকে এই ক্ষেত্ৰত আমাৰ দায়িত্ব সম্পৰ্কত নিশ্চিতভাৱে আমি অতি সচেতন, অতি সজাগ। আৰু আপুনি যিটো প্ৰশ্ন কৰিছে, সেই যিখন ফটো মই দেখিছোঁ যোৱাকালিও সংবাদ মাধ্যমত, 1.5 বছৰ আগতে এক বিশেষ কামত মই শিলচৰলৈ গৈছিলোঁ। চাৰ্কিট হাউচত কেইজনমান ব্যক্তিয়ে সংস্কৃতিৰ দিশত আলাপ আলোচনা কৰিবৰ বাবে মোৰ ওচৰলৈ আহি মোক এখন বস্ত্ৰৰে তেওঁলোকে সম্ভাষণ জনাইছিলে আৰু যেতিয়াই সেই বস্ত্ৰখন মই মোৰ ডিঙিত আঁৰি দিছিলে, মই অকণমান আচহুৱা যেন অনুভৱ কৰিছিলোঁ যে কেনেকুৱা ধৰণৰ বস্ত্ৰ। আৰু সেইকাৰণে তেওঁলোকৰ হাতত থকা এখন বস্ত্ৰ মই হাতত তুলি লৈ তেওঁলোকক মই প্ৰশ্ন কৰিছিলোঁ যে এই বস্ত্ৰখন কি আচলতে, কাৰণ মই এফালেতো দেখিছোঁ গামোচা, এফালে তেখেতসকলৰ এখন আধ্যাত্মিক কাম কাজত ব্যৱহৃত এখন বস্ত্ৰ আৰু দুইখন সংযোগ কৰি এখন বেলেগ ধৰণৰ বস্ত্ৰ। আৰু তেওঁলোকে জনাইছিলে যে আমি আমাৰ তেওঁলোকৰ যি স্বাভিমানৰ এখন বস্ত্ৰ আৰু অসমীয়া সমাজৰ প্ৰাণৰ সেই গামোচাখন আমি একত্ৰিত কৰি এনেধৰণে সমন্বয় আমি সৃষ্টি কৰিব বিচাৰিছোঁ। তেতিয়া মই তেওঁলোকক কৈছোঁ যে চাওক, প্ৰত্যেকৰে নিজৰ নিজৰ স্বকীয় বৈশিষ্ট্যৰে আমাৰ সাজ সজ্জা, ৰীতি নীতি, কৃষ্টি সংস্কৃতিসমূহ উদ্ভাসিত হৈ আছে। গতিকে সেই উদ্ভাসিত হৈ থকা বস্তুবিলাক একক অনন্য, গতিকে তাতে নিজৰ নিজৰ বৈশিষ্ট্য অটুট থকাটো উচিত আৰু তেনেধৰণে থকাটো ভাল আৰু সমন্বয় এনেও হ'ব, কাৰণ সাংস্কৃতিকভাৱে আমি বিনিময়ৰ মাধ্যমেৰে সাংস্কৃতিক বৈশিষ্ট্যসমূহক আমি ইজনে সিজনৰ কাষলৈ ওচৰ চপাই নিজৰ বৈশিষ্ট্যসমূহ অক্ষুণ্ণ ৰখাৰ লগতে অন্য কথাবিলাককো আমি আদৰিব পাৰোঁ। গতিকে মই সেইদিনাখন তেনেধৰণে তেওঁলোকক কৈছিলোঁ আৰু এইটো বিষয়ে মই সিমানতে শেষ বুলি ভাবিছিলোঁ, কিন্তু যোৱাকালিৰ পৰা মই যিখন তেওঁলোকে প্ৰদান কৰা বস্ত্ৰখন মই পৰ্যবেক্ষণ কৰিছিলোঁ আজিৰ পৰা 1.5 বছৰ আগত, সেইখনক লৈ কিছু চৰ্চা হৈছে। মই ভাবোঁ এই চৰ্চা ডেফিনেটলি প্ৰত্যেকৰে এনেধৰণৰ আমাৰ গামোচাখনক এই ৰূপ প্ৰদান কৰিলে স্বাভাৱিকতে আমি আমাৰ মন বেয়া লাগিব, আমি ক্ষুণ্ণ হ'ম, ইনক্লুডিং মি। মই নিজেও এই সম্পৰ্কত সেইদিনাখনে
তৎমুহূর্তরে তেওঁলোকক জনাইছিলোঁ, অবগত কৰিছিলোঁ যে আচলতে গামোচা গামোচা ভাগে থাকিব লাগে আৰু তেওঁলোকৰ আধ্যাত্মিকভাৱে যিখন ব্যৱহৃত যিখন বস্ত্ৰ পূজা পাৰ্বণত ব্যৱহাৰ কৰে সেইখন তেওঁলোকে তেনেধৰণে ৰাখি আমি আমাৰ দুইটাজন দুইখন সমাজৰ কৃষ্টি ৰীতি নীতি সংস্কৃতিসমূহ আমি তেনেধৰণে আগবঢ়াই লৈ যোৱাটো উচিত।